মই বর্তমান উপস্থিত আছো জোরহাটৰ এটি ৰোডত আৰু নিশা অহা এজাক বৰষুণতে কৃত্রিম বানৰ সৃষ্টি হৈছে জোরহাট নগৰৰ অধিকাংশ অঞ্চল জোরহাট জিলা আয়ুক্ত কাৰ্যালয়ৰ লগতে সকলো চৰকাৰী কাৰ্যালয় বুলিয়ে কব লাগিব সকলো চৰকাৰী কাৰ্যালয় নগৰৰ মাছমজিয়াত থকা এতিয়া পানীৰ তলত আছে আৰু এটা কথা উল্লেখ কৰিব লাগিব যে জোরহাট জিলা আয়ুক্তই জোরহাট জিলাৰ নাম দিছিল মৰমৰ জোরহাট কিন্তু আজি এই মৰমৰ জোরহাটৰ অৱস্থা দেখিলে সকলোৰে দুখ লাগিব দুর্ভোগ ভুগিবলগীয়া হৈছে জোরহাট নগৰবাসীয়ে কিয়নো নিশা অহা এজাক বৰষুণতে কৃত্রিম বানপানীৰ সৃষ্টি হৈছে মই বৰ্তমান জোরহাটৰ তৰাজানৰ এটি ৰোডত আছো এয়া এটি ৰোডৰ পৰিৱেশ যান বাহন চলাচলত যথেষ্ট অসুবিধাৰ সন্মুখীন হৈছে যানজটৰ সৃষ্টি হৈছে এইটো এটা অতি ব্যস্ততম পথ ইয়াৰ পৰাই আচলতে দূৰণিবতীয়া ৰাইজে যাতায়াত কৰে কিন্তু এই পথৰ অৱস্থা এতিয়া অতিকৈ শোচনীয় পানীৰ তলত ৰাজপথ কেৱল এইটো পথেই নহয় জোরহাটৰ আজিৰ দিনটোত যদি জোরহাটৰ ছবিখন চাবলৈ যোৱা হয় জোরহাটৰ অধিকাংশ অঞ্চল এতিয়া পানীৰ তলত বুলি কব লাগিব এক প্ৰকাৰে জোরহাট পৌৰসভাৰ অমনোযোগিতাৰ বাবে আজি এনেদৰে এতিয়া কৃত্রিম বানৰ সমস্যা হৈছে বুলিয়ে কব লাগিব কিয়নো সময় থাকোঁতেই জোরহাট পৌরসভায় নলা নর্দমা খননের ক্ষেত্র যেধরনের ব্যবস্থা গ্রহণ করব লাগে জোরহাট পৌরসভায় তেনেধরনের ব্যবস্থা গ্রহণ নকরার ফল আজি জোরহাটবাসী ভুগিবলগিয়া হয়েছে আৰু এটা কথা উল্লেখ কৰিব লাগিব যে আমি পূৰ্বে বাতৰি সম্প্ৰচাৰ কৰিছিলোঁ জোরহাট পৌৰসভাৰ একাউণ্টত কিন্তু কোটি কোটি টকা উন্নয়নৰ বাবে অহা এতিয়াও জমা হৈ আছে কিন্তু সেয়া সৎ কামত ব্যৱহাৰ নকৰাৰ ফল আজি ভোগ কৰিছে জোরহাটৰ নগৰবাসীয়ে নগৰৰ মাছমজিয়াত এতিয়া একাঠো পৰ্যন্ত পানী এয়া কোনো গাঁৱৰ পৰিৱেশ নহয় জোরহাট নগৰৰ মাছমজিয়াৰ পৰিৱেশ এয়াৰ নিশা অহা এজাক বৰষুণতেই এয়া বানৰ আচলতে তলত বুলি কব লাগিব এইটো এটা ব্যস্ততাপূৰ্ণ পথ মই কথা পাতিম মোৰ লগত কেইগৰাকীমান সচেতন লোক আছে কিছু মন্তব্য ল'ম আপুনি এগৰাকী সচেতন যুৱক তথা এগৰাকী অভিযন্তা হিচাপে কওক কাৰ ভুল ভুগিছে আজি জোরহাটবাসী ৰাইজে প্ৰথম কথা মাত্ৰ তিনি ঘণ্টা চাৰে তিনি ঘণ্টা মুছলধাৰ বৰষুণৰ ফলত যোৰহাটত আচলতে সমগ্ৰ যোৰহাট নগৰখন জলমগ্ন হ'বলগীয়া হ'ল এই ঘটনাটোত আচলতে আমি অত্যন্ত উদ্বিগ্নতা প্ৰকাশ কৰিছোঁ আপুনি যোৰহাট জিলা উপায়ুক্তৰ জিলা আয়ুক্তৰ বাসগৃহে চাওক নহ'লে ঐতিহ্যমণ্ডিত জগন্নাথ বৰুৱা মহাবিদ্যালয় হওক বা জিলা আয়ুক্তৰ কাৰ্যালয় হওক বা আইন মহাবিদ্যালয় হওক প্ৰায় সকলোবোৰ শিক্ষানুষ্ঠান চৰকাৰী বেচৰকাৰী কাৰ্যালয় মানুহৰ বাসগৃহ ব্যৱসায়িক প্ৰতিষ্ঠান আচলতে পানীৰ তলত ডুব যাবলগীয়া এটা পৰিৱেশ হৈছে আৰু মই মোৰ কাৰিকৰী শিক্ষাৰ সাম্যক জ্ঞানেৰে দুটামান প্ৰশ্ন অত্যন্ত ক্ষোভেৰে যোৰহাট পৌৰসভাক কৰিব বিচাৰিছোঁ যোৰহাটত আচলতে যিখিনি নলা বনোৱা হ'ল শুনিবলৈ খুব ভাল যে পকী নলা বনোৱা হ'ল কোটি কোটি টকা যোৰহাটত আহিলে পকী নলা বনালোঁ আচলতে কথাটো এনেকুৱা ধৰণৰ কাৰিকৰীভাৱে যদি আমি চাওঁ যে পকী নলা যদি ক'ৰবাত প্ৰয়োজন নাছিলে তাতো পকী নলা বনালে আৰু পকী নলা বনাওঁতে যিখন ফ্ল'ৰ থাকে সদায় মাটিৰ থাকে এতিয়া যোৰহাটত আমি দেখা পালোঁ যে পকী নলা বনাওঁতে তেওঁলোকে বাঁহ বাঁহ ল'বলৈ গৈ ফ্ল'ৰখনো ঢালাই কৰি পেলালে সাধাৰণতে তাত ঢালাই নকৰি দুডাল তিনিডাল ভাৰ্টিকেল পাইপ ব্যৱহাৰ কৰি পানীটো মাটিলৈ যোৱাৰ এটা ব্যৱস্থা থাকে এতিয়া ৰাস্তাও পকা ড্ৰেইনো পকা পানী ক'ত যাব দ্বিতীয় কথাটো হৈছে এটা মাৰাত্মক ভুল এটা অক্ষমণীয় অপৰাধ যে যোৰহাট পৌৰসভা আৰু যোৰহাটৰ লোকনিৰ্মাণ বিভাগে কৰিছে উচ্চতম ন্যায়ালয়ে মহামান্য সুপ্ৰিম কোৰ্টৰ এটা নিৰ্দেশনা ভায়লেট কৰিছে সুপ্ৰিম কোৰ্টে কৈছে যে যদি নতুনকৈ ৰাস্তা বনাবলৈ হয় এক্সিষ্টিং ৰাস্তাটোতকৈ কিন্তু ওখ হ'ব নোৱাৰিব আজিৰ তাৰিখত এছাম দুৰ্নীতিগ্ৰস্ত বিষয়াই কমিছনৰ আশাতে হওক বা মুনাফা লোভাৰ স্বাৰ্থতে হওক এইবোৰ কথা তদাৰক নকৰে বনাই থোৱা ৰাস্তাৰ ওপৰতে চেণ্ড গ্ৰেভেলিং কৰি তাত পেভাৰ ব্লক জাপি দিছে ৰাস্তা ওখ হৈ গৈছে মানুহৰ বাসগৃহ ব্যৱসায়িক প্ৰতিষ্ঠান চাপৰ হৈ গৈছে আপুনি এই ৰাস্তাটোতে চাওক এতিয়াৰ কাষতে চাওক বা গড়ালিৰ পুৰণা ব্যৱসায়িক প্ৰতিষ্ঠানসমূহলৈ মন কৰক ব্যৱসায়িক প্ৰতিষ্ঠানসমূহৰ ভেটি প্লেনটো ৰাস্তাতকৈ তলত আছে আটাইতকৈ ডাঙৰ কথাটো হৈছে আমাৰ গোটেই যোৰহাট নগৰৰ পানী ওলাই যোৱাৰ মূল পথটো আছিলে এটা চেনেল আছিলে পানীৰ পৰিবাহী আমাৰ তৰাজান নৈখন এই তৰাজান নৈখন ভোগদৈ নৈখন আৰু টুকুলাই নৈখন আজি কিন্তু যুগ যুগ ধৰি যোৰহাটৰ সচেতন ৰাইজ দল সংগঠনে দাবী জনাই অহাৰ পাছতো খনন কাৰ্য চলোৱা নাই বিশেষকৈ এন এছ চি আই ডিচিলে যি ফ'ৰলেনৰ নিৰ্মাণ কাৰ্য কৰি আছে আখোৱাপূৰ্ণভাৱে অত্যন্ত লেহেমীয়া গতিৰে তেওঁলোকে ড্ৰেইনৰ কাম কৰিছে কাম কৰাৰ ফলত টাউনৰ যিটো ওলাই যোৱা পানী তৰাজান নৈ বা ভোগদৈয়ে ওলাই যায় তাত কিন্তু এটা ব্লকেজৰ সৃষ্টি কৰিছে আৰু আটাইতকৈ ডাঙৰ কথাটো হৈছে আপোনালোকে দেখিছে যে যোৰহাটত ডিপাৰ্টমেণ্টসমূহৰ মাজত এটা আন্তৰিক সমন্বয়ৰ অভাৱ কোঅৰ্ডিনেশ্যনৰ অভাৱ আজি চাওক এটা উদাহৰণ আমি আপোনালোকৰ চকুৰ আগত দাঙি ধৰিব পাৰোঁ বানপানী হৈছে এই ৰাস্তাটোৱেদি এম্বুলেঞ্চ অহা যোৱা কৰি আছে অত্যন্ত গুৰুত্বপূৰ্ণ পথ যোৰহাট চিকিৎসা মহাবিদ্যালয় অসম কৃষি বিশ্ববিদ্যালয়লৈ যোৱা পথ এই পথটোত কেইবাখনো এম্বুলেঞ্চ অহা যোৱা কৰে দিনটোত ঘণ্টাই প্ৰতি এম্বুলেঞ্চ আহে কিন্তু আজি ডিপাৰ্টমেণ্টেল কোঅৰ্ডিনেশ্যনৰ ইমানেই অভাৱ তাত কেইজনমান ট্ৰেফিক নিয়োগ কৰিব লাগে বুলি তেওঁলোকে আচলতে এতিয়ালৈকে চিন্তা কৰিব পৰা নাই চিন্তা কৰিব পৰা শক্তিটো নাই ইয়াৰ লগে লগে
যোৰহাট পৌরসভায় নীতি বহির্ভূতভাবে যিসমূহ আসলে অট্টালিকার পারমিশন প্রদান করলে, ফ্লেটসমূহর পারমিশন প্রদান করলে, পার্সেন্টেজ অফ ডেভিয়েশন বৃদ্ধি করার পাছতো তেওঁলোকৰ ওপৰত কোনো ধৰণৰ পৌৰসভাই কঠোৰ স্থিতি গ্ৰহণ নকৰিলে, এই সমগ্ৰ বিষয়বোৰৰ ওপৰত আচলতে তদন্ত হ'ব লাগে। আজি কি ধৰণে আচলতে নেচাৰেল ড্ৰেনেজটো ব্লক কৰি পাৰ্চেণ্টেজ অফ ডেভিয়েশ্যন বৃদ্ধি কৰি কি ধৰণে ইমান অট্টালিকা সাজিব পাৰে, গতিকে সমগ্ৰ বিষয়বোৰ লৈ আমি অত্যন্ত উদ্বিগ্নতা প্ৰকাশ কৰিছোঁ। আৰু এটা কথা জিলা প্ৰশাসনৰ বৰমূৰীয়া কেজনক প্ৰশ্ন কৰিব বিচাৰিছোঁ, মৰমৰ যোৰহাট বুলি গছত ফ্লেক্স এখন আঁৰি থ'লে নহ'ব বা ক'ৰবাত পোষ্টাৰ এখন আঁৰি থ'লে নহ'ব, যদি আপোনালোকৰ আন্তৰিকতা আছে, যদি আপোনালোকৰ সদিচ্ছা আছে, যদি কাম কৰাৰ প্ৰতি যোৰহাটৰ নাগৰিকৰ প্ৰতি যদি আপোনালোকৰ দায়বদ্ধতা আছে, তেওঁলোকে তেতিয়াহ'লে আপোনালোকে আগন্তুক সময়ত কাৰ্যত প্ৰতিফলিত কৰক যে যোৰহাটখন প্ৰকৃতাৰ্থত যে আপোনালোকৰ মৰমৰ হয়। তাৰ লগে লগে প্ৰশ্ন কৰিব বিচাৰিছোঁ, যোৰহাটৰ বিধায়কগৰাকী যি দুটা যুৱতকৈ অধিক সময় যোৰহাটৰ বিধায়ক হৈ থাকিলে, তেখেতে কিন্তু এই বানপানী সমস্যা সমাধানত কিন্তু চূড়ান্তভাৱে তেখেত ব্যৰ্থ হ'ল। আখোৱাপূৰ্ণ ড্ৰেইন, ভোগদৈ নৈ, টুকুলাই নৈ, তৰাজান নৈ খনন ইত্যাদিকে ধৰি নীতি বহিৰ্ভূত অট্টালিকাকে ধৰি সকলোবোৰ দিশতে তেখেতে মৌনতা অৱলম্বন কৰিলে। গতিকে নৱনিৰ্বাচিত সাংসদগৰাকীক আমিও এটা দাবী জনাব বিচাৰিছোঁ, বিধায়কগৰাকীক পুনৰ দাবী জনাব বিচাৰিছোঁ, বৰ্তমান বিজ্ঞান আৰু প্ৰযুক্তিৰ যুগত য'ত স্বাধীনোত্তৰ কাল 70 বছৰ অতিক্ৰম কৰিলে, আজি একবিংশ শতিকাৰ তিনিটা দশক হৈ যোৱাৰ পাছতো যোৰহাট পৌৰসভাত এজন ফুল ফ্লেজেড গ্ৰেজুৱেট ইঞ্জিনিয়াৰ নাই, ডিপ্ল'মা ইঞ্জিনিয়াৰ আছে। গতিকে তেনেক্ষেত্ৰত ফুল ফ্লেজেড টেকনিকেল পাৰ্চন নিয়োগ কৰি অতি শীঘ্ৰে অনতি পলমে বিজ্ঞানসন্মতভাৱে আখোৱামুক্তভাৱে ত্ৰুটিমুক্তভাৱে যোৰহাটৰ বানপানী সমস্যা সমাধান কৰিবলৈ আমি দাবী জনাইছোঁ। হয়, এয়া আছিল সচেতন লোক আৰু তেওঁলোকে ইতিমধ্যে খুব ক্ষোভেৰে কৈছে যে যোৰহাট জিলা প্ৰশাসনৰ তৰফৰ পৰা এই কৃত্ৰিম বান্ধ ৰোধ কৰিবলৈ যেনেধৰণে ব্যৱস্থা গ্ৰহণ কৰিব লাগে তেনেধৰণৰ ব্যৱস্থা গ্ৰহণ কৰা নাই, ফলত দুৰ্ভোগ ভুগিছে ৰাইজে। কি ক'ব, এই ঘটনা যোৰহাটত এয়াই প্ৰথম নহয়, পূৰ্বেও হৈছিল, কিন্তু এইবাৰ অধিক যথেষ্ট পৰিমাণে বৃদ্ধি পাইছে, অধিকাংশ অঞ্চল পানীৰ তালত আছে। কি ক'ব, হয় চাওক, ইয়াৰ মূল কাৰণে হৈছে যোৰহাট পৌৰসভাখন। আমি তেখেতলোককে জগৰীয়া কৰিম, যেতিয়ালৈকে যোৰহাট পৌৰসভাৰ মূল বিষয়ববীয়া বজাৰ সমাৰোহ কিবা কমিশন ৰাজত ব্যস্ত থাকিব, তেতিয়ালৈকে কিন্তু যোৰহাটীয়া ৰাইজ এনেধৰণৰ সমস্যাত ভুগি পৰিব। আজি চাওক, কেইঘণ্টামান আপোনাৰ বৰষুণৰ ফলত আজি এনেকৈ যোৰহাটৰ বহু অঞ্চল প্লাবিত হ'বলগীয়া হৈছে। গতিকে আমি যোৰহাট পৌৰসভাৰ সভানেত্ৰী মহোদয়ক এটা কথা ক'ব বিচাৰিছোঁ, আপোনালোকে যদি ধাৰাবাহিকভাৱে বিজ্ঞানসন্মতভাৱে যদি কোনো কাম কৰিবলৈ আপোনালোকে ইচ্ছা প্ৰকাশ নকৰে, যদি আপোনালোকে সঁচাই নোৱাৰে, তেতিয়াহ'লে আপোনালোকে চাৰেণ্ডাৰ কৰক। কাৰণ যোৰহাটীয়া ৰাইজে কৰ কাতল আদায় কৰি এনে সমস্যাত ভুগিব নোৱাৰে। গতিকে আমি আপোনালোকক অনুৰোধ কৰিছোঁ যে আপোনালোকে কমিশন ৰাজৰ পৰা আঁতৰি বিজ্ঞানসন্মতভাৱে নলা নৰ্দমাসমূহ নিষ্কাশন কৰক আৰু যোৰহাটীয়া ৰাইজক এনে আপদীয়া বিপদৰ পৰা মুক্ত কৰক। হয়, সকলোৱে আচলতে যোৰহাট জিলা প্ৰশাসন আৰু যোৰহাট পৌৰসভালৈ এটাই আহ্বান জনাইছে, বিজ্ঞানসন্মতভাৱে নলা নৰ্দমা নিৰ্মাণ কৰি যোৰহাটত যি কৃত্ৰিম বানৰ সৃষ্টি হৈছে সেই কৃত্ৰিম বানৰ সমস্যা ৰোধ কৰক, কিয়নো যোৰহাটত পূৰ্বেও কৃত্ৰিম বান হয়, কিন্তু কিছু কিছু অঞ্চলতে হয়, কিন্তু এইবাৰ অধিক হাৰত এই কৃত্ৰিম বানৰ পৰিমাণ বৃদ্ধি পাইছে। যোৰহাটৰ অধিকাংশ অঞ্চল এই পৰ্যন্ত পানীৰ তলত আছে, কিন্তু বৰ্তমান সময়লৈকে যোৰহাট সমষ্টিৰ বিধায়কগৰাকীয়ে ইয়াৰ কোনো খবৰ ল'বলৈ আহৰি পোৱা নাই। আৰু এটা কথা কেইবাজনো সচেতন লোকে উল্লেখ কৰিলে যে যোৰহাটৰ যান বাহন আৰক্ষীয়ে যেনেধৰণে ব্যৱস্থা কৰিব লাগিছিল, আৰক্ষীৰ ফালৰ পৰাও তেনেধৰণৰ ব্যৱস্থা গ্ৰহণ কৰা হোৱা নাই, কিয়নো মই পুনৰবাৰ দেখুৱাইছোঁ এইটো এটা অতি ব্যস্ততাপূৰ্ণ পথ, এই পথটোত এতিয়াও পানী আছে, পানীৰ ওপৰেৰে যান বাহন চলাচল কৰিছে, যথেষ্ট যান জঁটৰ সৃষ্টি হৈছে, কিন্তু এই পৰ্যন্ত এই পথছোৱাত আচলতে এজনো যান বাহন আৰক্ষী নিয়োগ কৰা পৰিলক্ষিত হোৱা নাই বা যোৰহাটৰ কোনো এজন আৰক্ষী ইয়াত আচলতে দেখা পোৱা নাই। এনেদৰে এতিয়া ব্যৱসায়িক প্ৰতিষ্ঠানসমূহতো পানী সোমোৱাইছে, ব্যৱসায়িক প্ৰতিষ্ঠানৰ এয়া আগৰ দৃশ্য, ব্যৱসায়িক প্ৰতিষ্ঠানৰ সন্মুখভাগ এনেদৰে পানীৰ তলত আছে, এক প্ৰকাৰে সকলোতে এতিয়া পানী হোৱা পৰিলক্ষিত হৈছে, কিন্তু যোৰহাট জিলা প্ৰশাসনৰ ফালৰ পৰা এই পৰ্যন্ত এইসমূহ প্ৰত্যক্ষ কৰিবলৈ বা এইসমূহ চাবলৈ তেওঁলোকৰ সময় হোৱা নাই। যোৰহাট জিলা আয়ুক্তগৰাকীয়ে এক প্ৰকাৰে যোৰহাট জিলাখনক মৰমৰ যোৰহাট নামেৰে নামাকৰণ কৰিছে, প্ৰতিটো চৰকাৰী কাৰ্যালয় তেতিয়া দেখিব, আপুনি যদি যোৰহাটলৈ আহে, যোৰহাটৰ চৰকাৰী কাৰ্যালয় আপুনি যদি কেতিয়াবা চাইছে, তেতিয়া এখন বিশেষ বেনাৰ তাত প্ৰত্যক্ষ কৰিব, তাত লিখা থাকে মৰমৰ যোৰহাট। আৰু এয়া আজি যোৰহাট জিলা আয়ুক্তগৰাকীৰ মৰমৰ যোৰহাটৰ অৱস্থা চাওক, পানীৰ তলত আছে যোৰহাটৰ মৰমৰ জিলা আয়ুক্তগৰাকীৰ মৰমৰ যোৰহাট জিলা এতিয়া পানীৰ তলত আছে, একাঠো পৰ্যন্ত পানী, কিন্তু এইসমূহ এতিয়া চাবলৈ আহৰি নাই যোৰহাট জিলা আয়ুক্তৰ। কি ক'ব, এতিয়া প্ৰতিখন ব্যৱসায় প্ৰতিষ্ঠানতে আচলতে একাঠো পৰ্যন্ত পানী, ব্যৱসায়ীসকল লোকচানৰ সন্মুখীন হৈছে, ব্যৱসায় প্ৰতিষ্ঠান তেওঁলোকে খুলিব পৰা নাই।
চমুকৈ আপোনাৰ চক আপুনি যোৰহাটৰ পৰিস্থিতি যিটো হৈছে সেইটো সঁচাই দুখ লগা। আগতে ইমান বেছি হোৱা নাছিলে, আজিকালি মানে যোৰহাট পৌৰসভাকে আদি কৰি ডেভেলপমেণ্ট তেওঁলোকৰ অমনোযোগিতা আৰু বিজ্ঞানসন্মতভাৱে কোনো কাম কৰা নাই। আমাক এনেই অভাৰব্ৰিজৰ পৰা আদি কৰি অনেক কিবাকিবি প্ৰলোভন দি থাকিব, অভাৰব্ৰিজ আমাৰ প্ৰয়োজন নাই, কিন্তু আমাৰ এই যোৰহাটৰ যিটো কৃত্ৰিম বান্ধ সেই বান্ধটো আমাৰ ব্যৱস্থা কৰক। আজি যোৰহাটৰ বিধায়কজন আজি বহুদিনৰ পৰা ইয়াত ৰাজত্ব কৰি আছে, সেই বিধায়কজনে কি চাই আছে? তেওঁলোকে বিজ্ঞানসন্মতভাৱে তেওঁলোকৰ ভাল ইঞ্জিনিয়াৰ আনি এইবিলাক কাম কৰক। ৱাৰ্ড কমিশ্যনাৰ যিকেইজন তেওঁলোকৰো মানে কোনো ইয়াৰ অভিজ্ঞতা নাই, গতিকে যোৰহাট মিউনিচিপালিটিখনৰ যিমানখিনি কাম নলা নৰ্দমা চফা কৰাকে আদি কৰি কোনো কাম আজিলৈকে কৰা আমি চকুত পৰা দেখা নাই। পানী হ'লে দুজন তিনিজন লেবাৰ লগাই মাত্ৰ কচু কাঠে, কচু কটাৰ বাদে তেওঁলোকৰ কোনো একো কাম নাই। আজি আপুনি চাব বৰুৱা চাৰিআলিৰ পৰা আপোনাৰ অজন্তা হললৈকে চাওক, ড্ৰেইনৰ ওপৰত যধে মধে কিছুমান মানুহে দোকান খুলিছে, ISBT অৱস্থা চাওক, তাত আপোনাৰ জাবৰ জোঁথৰ পেলাই গোটেই ড্ৰেইন বন্ধ কৰি দিছে, কিন্তু সেইখিনি আজিৰ প্ৰতি চৰকাৰে বা মিউনিচিপালিটিয়ে কোনো চকু দিয়া নাই। গতিকে আমি তেখেতলোকক এটা কথা অনুৰোধ কৰি জনাওঁ যে আপোনালোকে বেনিফিচিয়াৰী কম বনাওক আৰু ৰাজহুৱা যিখিনি আমাৰ অসুবিধা সেই অসুবিধাখিনি আপোনালোকে ছল্ভ কৰক। যিহেতু বানপানী হৈ যিমানখিনি আজি আমাৰ ব্যৱসায় প্ৰতিষ্ঠানৰ পৰা আদি কৰি লছ হৈছে বা স্কুল কলেজৰ পৰা যোৰহাটৰ আজি অৱস্থা তথৈনচ, গতিকে মৰমৰ যোৰহাট মৰমৰ যোৰহাট কৈ থাকিলে নহ'ব। গতিকে আমি যোৰহাটৰ বিষয়ে তেখেতলোকক অৱগত কৰিছোঁ, তেখেতলোকে যাতে বিজ্ঞানসন্মতভাৱে এই কামখিনি কৰাৰ ব্যৱস্থা কৰে। হয়, এতিয়া প্ৰতিজন যোৰহাটবাসীয়ে আচলতে এটাই বিচাৰিছে, বিজ্ঞানসন্মতভাৱে নলা নৰ্দমা নিৰ্মাণ কৰক, এই বিপদৰ পৰা যোৰহাটবাসীক ৰক্ষা কৰক, কিয়নো কৃত্ৰিম বান্ধ বৰ্তমান সময়ত যোৰহাটত যেনেদৰে কৃত্ৰিম বানৰ সৃষ্টি হৈছে, পূৰ্বে এনেদৰে কৃত্ৰিম বানৰ সৃষ্টি হোৱা নাই, কিন্তু নিশা অহা এজাক বৰষুণতে আচলতে পানীত বুৰিছে সমগ্ৰ যোৰহাট জিলা বুলিয়ে ক'ব লাগিব। অধিকাংশ অঞ্চল এতিয়া যোৰহাটৰ পানীৰ তলত আছে আৰু পুনৰবাৰ কৈছোঁ এইটো এটা সদাব্যস্ত পথ এটি ৰোড, এই স্থানৰ পৰাই দূৰণিবতীয়া ঠাইলৈ ৰাইজে যাতায়াত কৰে। বৰ্তমান এই স্থানত যথেষ্ট যান জঁটৰ সৃষ্টি হৈছে, কিন্তু যোৰহাট আৰক্ষীৰ এজনো বিষয়া এইখিনিত নিয়োজিত কৰা হোৱা নাই। এইসমূহ ৰোধ কৰিবলৈ যোৰহাট জিলা প্ৰশাসনে কোনো ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰা নাই। জিলা আয়ুক্তগৰাকীয়ে কেৱল মৰমৰ যোৰহাটৰ ফলো কৰাতে ব্যস্ত থাকে। আজি যোৰহাট জিলা আয়ুক্তগৰাকীৰ মৰমৰ যোৰহাটৰ এয়া অৱস্থা আমি ND24 দৰ্শকসকলক দেখুৱালোঁ আৰু পৰৱৰ্তী সময়ত এই কৃত্ৰিম বান্ধ ৰোধ কৰিবলৈ যোৰহাট জিলা প্ৰশাসনে কেনেধৰণে ব্যৱস্থা গ্ৰহণ কৰে সেয়া পৰৱৰ্তী সময়তহে লক্ষণীয় হ'ব। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত।